হেল্ল' এভৰিৱান, আজি আপোনালোকৰ বাবে লৈ আহিছোঁ কঁঠাল গুটিৰে বনোৱা এটা খুব সোৱাদ লগা ৰেচিপি। আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিটচেন চেনেললৈ। কঁঠাল গুটি আমি প্ৰায় বেছিভাগেই খাবলৈ ভাল পাওঁ, আৰু আজি কঁঠালৰ গুটিৰ এই ৰেচিপিটো মই এক নতুন পদ্ধতিত বনাই দেখুৱাইছোঁ। আশা কৰোঁ আপোনালোকে আজিৰ ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব। কঁঠালৰ গুটিৰ আজিৰ ৰেচিপিটো বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মই কেইটামান কঁঠালৰ গুটি লৈছোঁ। এইখিনি প্ৰায় 250 গ্ৰামমান হ'ব। এতিয়া প্ৰথমতে কঁঠাল গুটিৰ ওপৰৰ বগা বাকলিখিনি চুৰি এখনেৰে কাটি এৰুৱাই লওঁ। এয়া গুটিখিনিৰ বগা বাকলিখিনি এৰুৱাই ল'লোঁ। এতিয়া গুটিখিনি কুকাৰত 2-3টা হুইচেল অহালৈ মিডিয়াম ফ্লেমত এবাৰ সিজাই লওঁ। এয়া গুটিখিনি সিজাই লোৱাৰ পিছত বাতি এটাত উলিয়াই লৈছোঁ। এই গুটিখিনি এতিয়া ৰঙা বাকলিখিনি গুচাই লওঁ। গুটিখিনি এতিয়া হাতেৰে চুব পৰা গৰম হৈ আছে। এই কঁঠালৰ গুটিৰ ৰঙা বাকলিখিনি চুৰি এখনেৰেও ৰুকি ৰুকি গুচাই ল'ব পৰা যায়। বাকলিখিনি গুচাই লোৱাৰ পিছত এয়া গুটিখিনি মিক্সাৰ গ্ৰাইণ্ডাৰৰ জাৰ এটাত লৈ লৈছোঁ। এতিয়া এইখিনি এবাৰ মিহিকৈ গুড়ি কৰি লওঁ। এইখিনি পিছতে আপোনালোকে অকণমান পানী ব্যৱহাৰ কৰিবও পাৰে। ভালদৰে গুড়ি কৰি লোৱাৰ পিছত এয়া কঁঠালৰ গুটিৰ গুড়িখিনি এটা বাতিত উলিয়াই লৈছোঁ। এতিয়া ইয়াতে মই অলপ মছলা মিলাই লওঁ। এয়া এটা মিহিকৈ কাটি লোৱা পিঁয়াজ ইয়াতে দি ল'লোঁ। মিহিকৈ কাটি লোৱা কেঁচা জলকীয়া 2টা দিছোঁ। আদা নহৰু পেষ্ট আধা চামুচ দিলোঁ। মিহিকৈ কাটি লোৱা অলপ নৰসিংহ পাত দি দিছোঁ। হালধি আধা চামুচ দিছোঁ। এয়া আধা চামুচ ধনিয়া গুড়ি দিলোঁ। জলকীয়া গুড়ি আধা চামুচ দি দিছোঁ। আৰু এয়া গৰম মছলা আধা চামুচ দি দিলোঁ। এয়া আধা চামুচ চাট মছলা দি দিছোঁ। আৰু এয়া জোখমতে অলপ নিমখ দি ল'লোঁ। আৰু লগতে এয়া বেচন 4 চামুচমান দি দিছোঁ। এতিয়া গোটেইখিনি ভালদৰে মিলাই এবাৰ সানি লওঁ। কঁঠালৰ গুটিৰ মিশ্ৰণটো দেখিছেনে, অলপ শুকান শুকান হৈছে। এয়া অলপ অলপ পানী মিশ্ৰণটো দি লৈছোঁ। পানীখিনি দি মিলাওঁতে কিন্তু একেবাৰে অলপ অলপকৈ দি মিলাই ল'ব লাগিব। এয়া কঁঠালৰ গুটিৰ মিশ্ৰণটো ভালদৰে মিহিকৈ মঠি ল'লোঁ। এতিয়া অলপ মিশ্ৰণ লৈ প্ৰথমতে লাড়ু এটা বনাই লওঁ। এতিয়া দুহাতেৰে লাড়ুটো অলপ হেঁচি হেঁচি চেপেটা কৰি লৈ এটা বৰ বা কাটলেটৰ দৰে শ্বেপ দি লওঁ। এনেকৈ শ্বেপ দিওঁতে মই দুখন হাতত অলপ অলপ তেল সানি লৈছোঁ। এয়া চাওক, কঁঠালৰ গুটিৰ বৰটো মই এনেকৈ শ্বেপ দি ল'লোঁ। গোটেইকেইটা বৰ শ্বেপ দি লোৱাৰ পিছত মই প্লেট এখনত লৈ লৈছোঁ। এতিয়া এইখিনি ভাজি লওঁ। এয়া মিঠাতেল অলপ কেৰাহী এটাত গৰম কৰি লৈছোঁ। তেলখিনি অলপ ঠাণ্ডা হোৱাৰ পিছত কেইটামান কঁঠালৰ গুটিৰ বৰ তেলখিনি দি লওঁ। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ। আৰু কাষতে থকা বেল আইকনটো টিপি নটিফিকেশ্যন অল কৰি দিব। এইখিনি এতিয়া 2 মিনিটমান কম জুইত এটা ফালে ভাজিব দিম। 2 মিনিটমান পিছত বৰকেইটা আনটো ফালে ওলটাই দি লওঁ। এনেকৈ অলপ অলপ ৰঙচুৱা হোৱালৈ 4 মিনিটমান ভাজি ল'লে হৈ যাব। এয়া কঁঠালৰ গুটিৰ বৰকেইটা চাওক, ভজাগৈ ৰঙচুৱা হৈ আহিছে। আচলতে কঁঠালৰ গুটিখিনি সিজাই লোৱাৰ বাবে বৰকেইটা একেবাৰে কম সময়ৰ ভিতৰতে ভজা হৈ যায়। এইখিনি এতিয়া তেলৰ পৰা উঠাই লওঁ। এইখিনি গোটেইকেইটা বৰ ভাজি লোৱাৰ পিছত প্লেট এখনত লৈ লৈছোঁ। গৰম দালি ভাতৰ লগত এনেকৈ বনোৱা কঁঠাল গুটিৰ বৰ বা কাটলেটটো খাবলৈ খুবেই সোৱাদ লাগে। কিন্তু এই বৰকেইটাৰে মই এতিয়া এখন চব্জি বনাই দেখুৱাম। এইফালে বৰ ভাজি ৰৈ যোৱা তেলখিনিতে এটা কাটি লোৱা বেঙেনা দি লৈছোঁ। বেঙেনাৰ টুকুৰাখিনিত অলপ হালধি নিমখ আগতে সানি লৈছিলোঁ। এইখিনি এতিয়া হাই ফ্লেমত এবাৰ ভাজি লওঁ। এয়া বেঙেনাখিনি ভজাগৈ ৰঙচুৱা হৈ আহিছে। তেলৰ পৰা বেঙেনাখিনি উঠাই লওঁ। এতিয়া তেলখিনিত এটা দীঘলীয়াকৈ কাটি লোৱা আলু দি ল'লোঁ। আলুখিনিতো অলপ হালধি সানি লৈছিলোঁ। এইখিনিও অলপ ৰঙচুৱা হোৱালৈ এবাৰ ভাজি লওঁ। এয়া আলুখিনিও ভজাগৈ ৰঙচুৱা হৈ আহিছে। এইখিনিও তেলৰ পৰা উঠাই লওঁ। এতিয়া তেলখিনিত আধা চামুচ জিৰা গুটি দি ল'লোঁ। এইখিনি ফুটি অহাত এয়া মিহিকৈ বনাই লোৱা 2টা পিঁয়াজৰ পেষ্ট দি লৈছোঁ। এয়া 1 চামুচ আদা নহৰু পেষ্ট লগতে দি দিলোঁ। এতিয়া এইখিনি ৰঙচুৱা হৈ অহালৈ কম জুইত 6-7 মিনিটমান লৰাই লৰাই ভাজি লওঁ। আপোনালোকে ইয়াতে পিঁয়াজখিনি মিহিকৈ কাটি লৈ দিবও পাৰে। এয়া পিঁয়াজখিনি জোখমতে অলপ নিমখ দি ল'লোঁ। পিঁয়াজ ভাজোঁতে অলপ নিমখ দি ল'লে পিঁয়াজখিনি কম সময়ৰ ভিতৰতে ভজা হৈ যায়। এয়া পিঁয়াজখিনি ভজাগৈ ৰঙচুৱা হৈ আহিছে। এতিয়া ইয়াতে এটা ডাঙৰ বিলাহীৰ পেষ্ট দি ল'লোঁ। বিলাহীখিনি এবাৰ মিলাই লৈছোঁ। এয়া হালধি আধা চামুচ ইয়াতে দি ল'লোঁ। জলকীয়া গুড়ি আধা চামুচ দিছোঁ। জিৰা গুড়ি আধা চামুচ দিছোঁ। আৰু এয়া দিলোঁ আধা চামুচ ধনিয়া গুড়ি। গোটেইখিনি মিলাই আৰু অকণমান সময় ভাজি লওঁ। প্ৰায় 6 মিনিটমান আৰু ভজাৰ পিছত পিঁয়াজ আৰু বিলাহীৰ পানীখিনি ভালদৰে শুকাই আহিছে আৰু মছলাখিনি ভজাগৈ তেলখিনি ওলাই আহিছে। এয়া ভাজি থোৱা আলুখিনি ইয়াতে দি ল'লোঁ। এয়া অকণমান চেনি দি দিছোঁ।
এইখিনি মাত্ৰ এবাৰ মিলাই লওঁ এতিয়া মছলাখিনিত এয়া জোখমতে অলপ পানী দি লৈছোঁ এইখিনি এবাৰ মিলাই লওঁ এতিয়া ঢাকনিখন লগাই প্ৰায় 6 মিনিটমান এইখিনি উতলিব দিম 6 মিনিটমান কম জুইত উতলাৰ পিছত কেৰাহী ঢাকনিখন আঁতৰাই লৈছোঁ এয়া চাওক চব্জিখনৰ পানীখিনি কমি ডাঠ হৈ আহিছে আৰু আলুখিনিও ভালদৰে সিজি গৈছে এতিয়া ইয়াতে ভাজি থোৱা বেঙেনাখিনি দি ললোঁ আৰু এয়া কঁঠালগুটিৰ বৰকেইটাও দি লৈছোঁ এইখিনি মিলাই গ্ৰেভিখন আৰু 4-5 মিনিটমান কম জুইত উতলিব দিম তেতিয়া বেঙেনাখিনি ভালকৈ সিজি আহিব আৰু বৰকেইটা অলপ কোমল কোমল হৈ পৰিব 4 মিনিটমান উতলাৰ পিছত এয়া আধা চামুচ গৰম মছলা চব্জিখনত দি লৈছোঁ 2টা কেঁচা জলকীয়া দি দিছোঁ আৰু এয়া অলপ মিহিকৈ কাটি লোৱা কেঁচা ধনিয়া পাত দি দিলোঁ গোটেইখিনি এবাৰ মিলাই লওঁ এয়া আমাৰ বৰকেইটা কোমল কোমল হৈ আহিছে আৰু কঁঠালগুটিৰ এয়া চব্জিখন বনোৱা হৈ গৈছে গেছটো অফ কৰি দিছোঁ এনেকৈ বনোৱা কঁঠালগুটিৰ চব্জিখন খাবলৈ খুবেই সোৱাদ লগা হয় আপোনালোকেও এবাৰ কঁঠালগুটিৰ এই ৰেচিপিটো বনাই খাই চাব পাৰে আৰু আজি ৰেচিপিটো কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল তেনেহ'লে আজিলৈ আহিছোঁ আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে